আৰু এটো মানে এবিলে মানে কাজিগৰ পৰা মুখাজৰ পৰা মানে এটা বিজেপি এটা গাড়ী আছিল গাড়ীটো নম্বৰ আছিল 1919 কেইখন গৰু আছিল বাহনখনৰ ভিতৰত এখন গৰু আছিল গাই গৰু কৰ পৰা এটো অনুমানিক মানে কাজিগৰ মুখাজৰ পৰা লৈ আহিছিল আপোনাৰ সন্দেহ কি হয় চোৰ কৰি আনা বুলি গৰুটো চোৰ কৰি আনিছে ৰাস্তাত বহুত মানুহে ৰাইজে বাধা দিছে ভাঙি চুঙি মানে আহিছে আইখিনি মানে সেইটো সুবাৰী ঘাটৰ চাইডত আহি মানে গুচি গাড়ীটো ৰখাই চোৰবিলাকে গুচি গৈছে।